okay? They will collaborate with different universities and then an initiative to arambha koribo. Thik ase? Alright, so you should feel proud, right? India, this is the first initiative. Okay? I think we deserve a club, right? Yes or no? Alright. And you are very lucky that আপনালোকৰ কলেজত এই ইনিচিয়েটিভটো আৰম্ভ হৈছে আজিৰ পৰা অলৰাইট ইয়াত কি হ'ব মই কৈ দিম লাহে লাহে আমি প্ৰচেছনটো এনেকৈ মিক্স কৰি কৰিব এনেকৈ বাট বিফৰ টুডে অ'কে আৰু কি কি প্ৰজেক্ট আমি ৰোল আউট কৰিছোঁ এতিয়ালৈকে অ'কে ইন জাষ্ট 8 to 9 ইয়াৰ্ছ অ'কে অচিনাকি মানুহক কিয় একাউণ্ট নম্বৰ দিব ওলাইছা তুমি পঢ়া শুনা কৰা ছোৱালী হৈও এই সৰু সুৰা কথাবোৰ নাজানানে সত্যাসত্য নিৰূপণ নকৰাকৈ কোনো বাণিজ্যিক ৱেবছাইটৰ লোভনীয় অফাৰ গ্ৰহণ নকৰিব অচিনাকি লোকক অনলাইনত বন্ধু হিচাপে গ্ৰহণ কৰাৰ ক্ষেত্ৰত সাৱধান হওক কেতিয়াও অচিনাকি উৎসৰ পৰা .exe ফাইল ডাউনলোড আৰু ইনষ্টল নকৰিব মোবাইল এপ ডাউনলোড আৰু ইনষ্টল কৰোঁতে আপুনি দিব লগা অনুমতিৰ ক্ষেত্ৰত অত্যন্ত সাৱধানতা অৱলম্বন কৰক আপোনাৰ বেংক একাউণ্ট নাম্বাৰ ডেবিট ক্ৰেডিট কাৰ্ড নাম্বাৰ পিন চিভিভি নাম্বাৰ অ'টিপি কাৰো লগত শ্বেয়াৰ নকৰিব প্ৰবঞ্চনাৰ বলি হ'লে ততালিকে অভিযোগ দাখিল কৰক 24x7 হেল্পলাইন নাম্বাৰ 1930 www.cybercrime.gov.in-ত অনলাইন যোগে চাইবাৰ অপৰাধৰ গোচৰ ৰুজু কৰক কি কৰে এইটো অডিট ৰাইট ইয়েছ অৰ ন' আই এম অলছো এন অডিটৰ অ'কে চাৰ্টাৰ্ড একাউণ্টে কি অডিট কৰে একাউণ্টছ অডিট কৰে ইয়েছ অৰ ন' আই এম অলছো এন অডিটৰ আই ডোন্ট ডু একাউণ্টছ অডিট বাট আই ডু ইনফৰমেশ্যন টেকন'লজি অডিট চাপ'জ ফৰ এক্সাম্পল আপোনালোকৰ কলেজত এটা ৱেবছাইট আছে ইয়েছ অৰ ন' লয়েল্টিটো বেলেগ বস্তু পাছৱৰ্ডটো বেলেগ বস্তু ইয়েছ অৰ ন' আচ্ছা টেল মি হাউ মেনি অফ ইয়ৰ পাছৱৰ্ড ইজ আই লাভ ইউ ইয়েছ কাম অন কাম অন হাউ মেনি অফ ইয়ৰ পাছৱৰ্ড ইজ আই লাভ ইউ কাম অন অ' ওৱান ওৱান পাৰ্চন অ'কে দেখিছা মই গম পাওঁ বিকজ চি আই হেভ স্পকেন টু মোৰ দেন 2 lakh ষ্টুডেণ্টছ টিল নাও অ'কে আই ন' তোমালোকৰ মই সেইটো বিহেভিয়াৰটো গম পাই গৈছোঁ ৰাইট অ'কে ৰেডি অল অফ ইউ চ' নিড ইজ মাই ফাৰ্ষ্ট পাৰ্মিশ্যন ফ্ৰম ইউ প্লিজ এলাউ মি টু একচেছ ইয়ৰ ডিভাইচ ইনফৰ্মেশ্যন ডু ইউ এলাউ ৱাই মই শুনা পোৱা নাই ডু ইউ এলাউ ইয়েছ মাই ডিয়াৰ ফ্ৰেণ্ডছ ইউ ইউ আৰ দেট You are the witness, right? See, hacking is illegal, right? But when I get the permissions to hack, I am no more illegal, yes or no? That means I am legally accessing his data, yes or no? Are the bails honge na? Honge na? We will be confused, yes or no? Okay? Are the bhoi kam dena? Yes or no? See, now, unless and until the hackers want to stop this alarm, okay? The victims cannot do anything. That means as of now, Nikhil is the victim. Nikhil won't be able to do anything. Cannot do koi won hare. Unless and until he cannot stop the alarm. Bondo bode? Now, shall we stop this? Yes. Thank you. Okay. Now let me tell you. See, এনেকুৱা ধৰণৰ মেছেজ আমাৰ ওচৰত আহিব পাৰে ফ্ৰম দ্য হেকাৰ্ছ জাষ্ট টু ফ্ৰাইটেন আছ আমাক ব্লেকমেইলিং কৰিবৰ কাৰণে ভয় পোৱাবৰ কাৰণে এনেকুৱা ধৰণৰ মেছেজ আহিব পাৰে অ'কে